Hello friends, I'm going to tell you about prepositions. You know prepositions? Ami janu je preposition grammar ta bishesh onho parts of speech ta onho hoy. So bhekoi moi higher secondary aru matric or high madrasa tenekwa exam or proti lakkhya rakhi ba tenekwa bishoyor logot relative rakhi মই প্ৰিপজিচনছৰ কিছুমান বিশেষ টপিক কিছুমান ভাগ প্ৰিপজিচনছখিনি ডিছকাছ কৰিম ছ' আপোনালোকে নিশ্চয় জানে তথাপিও ইয়াৰ দুই এটা কথা সোঁৱৰাই দিম বিশেষকৈ মেট্ৰিকত প্ৰিপজিচনৰ পৰা ফ'ৰ মাৰ্কছ আহে HSLCটো ফ'ৰ মাৰ্কছ আহে ছ' অতিকৈ দৰকাৰী আৰু ময়ো যিহেতু দিছোঁ এক্সামছবিলাক ভাল স্ক'ৰ আহিছে ইংলিছত ছ' মই সেইকাৰণে কিছুমান কমন থকা ইম্পৰ্টেণ্ট থকা প্ৰিপজিচন কিছুমান ডিছকাছ কৰিছোঁ ছ' লেটছ চি প্ৰথমতে আমি চিম্পলি জানি লওঁ যে প্ৰিপজিচন কি হোৱাট ইজ প্ৰিপজিচন ইউ হেভ টু ন' যিবোৰ ৱৰ্ডে কোনো নাউন বা প্ৰনাউনৰ আগত বহি চেণ্টেন্সৰ আন ৱৰ্ডৰ সৈতে সেই নাউন বা প্ৰনাউনৰ এক সম্বন্ধ সৃষ্টি কৰে বা দেখুৱাই তাক প্ৰিপজিচন বোলে যিবোৰ ৱৰ্ডে নাউন বা প্ৰনাউনৰ আগত আপোনালোকে নিশ্চয় জানে নাউন বা প্ৰনাউন নাউন মানে নাম বুজোৱা যিমান শব্দ আছে ৱৰ্ড ডেট ইজ কল নাউন আৰু নাউনৰ সলনি আমি যিবোৰ ৱৰ্ড ব্যৱহাৰ কৰোঁ সেইবোৰ হৈছে প্ৰনাউন যেনে ৰহিম নাউন ৰহিমৰ সলনি সি ব্যৱহাৰ কৰিম সেইটো হৈছে প্ৰনাউন চ' এই নাউন বা প্ৰনাউনৰ আগত যিবিলাক ৱৰ্ড বহি চেণ্টেন্সত অন্যান্য যিবিলাক ৱৰ্ড থাকে সেইবোৰৰ লগত এটা সেইবোৰৰ লগত এটা ৰিলেশ্যন ক্ৰিয়েট কৰে সম্বন্ধ ক্ৰিয়েট কৰে ডেট ইজ কল প্ৰিপজিচন সেইবোৰেই হৈছে প্ৰিপজিচন প্ৰিপজিচনৰ শব্দগত দিশৰ পৰা আমি চালে প্ৰি মিনছ আগৰ পজিচনছ মিনছ স্থান মানে আগৰ স্থান গতিকে নাউন বা প্ৰনাউনৰ আগতেই সদায় বহে যে হি ইজ এট হোম আমি এক্সাম্পলবিলাক যদি চাওঁ ইয়াত দিছে হি ইজ এট হোম মিন তেওঁ ঘৰত আছে বা ঘৰত থাকে তেনেকুৱা বুজাইছে চ' হি মিন প্ৰনাউন এট হৈছে প্ৰিপজিচন চ' ঘৰৰ লগত তেওঁ এটা কি কৈছে সম্পৰ্ক দেখুৱাইছে ইয়াৰ পৰা আমি বুজি পাওঁ তাৰপিছত আমি চাওঁ যে বিশেষকৈ আমি জানো টু টাইপছ অফ প্ৰিপজিচন আমি দুই প্ৰকাৰৰ প্ৰিপজিচন পাওঁ চিম্পল প্ৰিপজিচন এণ্ড কমপ্লেক্স প্ৰিপজিচন আৰু ফ্ৰেজ প্ৰিপজিচন আৰু এপ্ৰপ্ৰিয়েট প্ৰিপজিচন একেবাৰে আমাৰ জনা যায় চিম্পল প্ৰিপজিচন যিবোৰ আমি সাধাৰণতে পাওঁ এট ইন অন টু কমপ্লেক্স বা ফ্ৰেজত যুক্ত হৈ থাকে যেনে অকৰ্ডিং টু আপোনাৰ আছে ইন ফ্ৰণ্ট অফ ডিল উইথ ডিল ইন তেনেকুৱাবিলাক সদায় কমপ্লেক্স প্ৰিপজিচন হয় আৰু বিশেষকৈ এক্সামত দুটামান দিব আপোনাৰ ফ্ৰেজ প্ৰিপজিচন দিব আৰু দুটামান হেৰি দিয়ে কমন প্ৰিপজিচনবিলাক দিয়ে চ' চাম ইউজ অফ চাম কমন প্ৰিপজিচন আমি চাওঁ এট ইন সৰু ঠাইৰ ক্ষেত্ৰত সদায় এট হয় আৰু আপোনাৰ ডাঙৰ ঠাইৰ ক্ষেত্ৰত ইন হয় যেনে এট এট ভিলেজ এট ইন চিটি আৰু আপোনাৰ এট টেম্পল তেনেকুৱা ক্ষেত্ৰত ইউজ হয় আৰু আপুনি চাব পাৰে যে ডাঙৰ চহৰৰ আগত ইন বহে ইন মুম্বাই ইন গুৱাহাটী চ' নিৰ্দিষ্ট সময়ৰ ক্ষেত্ৰত সদায় এট বহে যেন আই এম গয়িং টু চি ইউ এট চি এট ছিক্স পি এম মই ছয় বজাত তোমাক দেখা পাম চ' নিৰ্দিষ্ট সময় বুজাইছে গতিকে আমি ইয়াত এটটো ইউজ কৰি দিছোঁ ইট ইজ ভেৰি হট ইন জুলাই জুলাই মাহটো বৰ গৰম থাকে চ' জুলাই মাহটো এটা দীঘলীয়া টাইম বুজাইছে পিৰিয়ড বুজাইছে চ' এনেকুৱা ক্ষেত্ৰত সদায় ইন আমি বহাই দিম আহিব এনেকুৱা আহে মেট্ৰিকত বেছিকেলি বেছিকৈ আহে আৰু নাইন টেন এইবিলাকতো আহি থকা দেখা পাওঁ চিলেবাছত আছে এইবোৰ কিন্তু বেছিকৈ ইম্পৰ্টেণ্ট মেট্ৰিক আৰু এইচ এছৰ কাৰণে বিচাইডছ দুটা আছে গতিকে বহুতৰে এইটোৰ ক্ষেত্ৰত কনফিউজন হয় তেওঁলোকে ডিটাৰমাইন কৰিব নোৱাৰে চ' বিচাইড মানে হৈছে কাষত কোনোবা এটা কোনোবা মোৰ লগত থিয় হৈ আছে তেনেকুৱা ক্ষেত্ৰত মই বিচাইড দিম যে হি ষ্টেণ্ড বিচাইড মি তেওঁ মোৰ কাষত থিয় হৈ আছে হি ছিটছ বিচাইড মি তেওঁ মোৰ কাষত বহি আছে এই এনেকুৱা ক্ষেত্ৰত সদায় বিচাইড দিম
example bilak apunaloke dekhi ase so besides mane hol jot s to last ot lage upori bujay mane kunba eta bostu mor ase yar upori aro eta bostu ase enekoa khetrot hodai upori dim so I have a box besides a umbrella besides a etc ki beta disu aro so enekoa khetrot hodai besides use hoy tar bisot apuni so pare by agent or dara quarter dara je kam tu kore tar dara ki beta kam jodi hodai kurua bujai then ami hodai by use korim ei kotha tu monot rakhibo lagibo then this work is done by me mur dara ei kam tu kora hoise mur dara kora hoise so enekoa khetrot hodai by use korim aru eta example bilak ase apunaloke sai lobo pare mokon heri kori disu this is a book by Hemborua so tenako bilak pray ahe paisu prefinal to ahe prefinal ahi paise hi so ami eta bisot with to hodai material ba hojuli khetrot byabohar hua dekha jay jihor dara ami kam tu koru jane moi bondukor dara ki korisu sikar tu korisu ei khetrot with hobo যে উই হিয়ার আমি শুনা পাওঁ উইথ আৱাৰ আৰ্টছ আমি সদায় আপোনাৰ কাণৰ দ্বাৰা শুনো চ' কাণটো এটা আমাৰ বডিৰ পাৰ্টছ অন হয় চ' এনেকুৱা ক্ষেত্ৰত সদায় উইথ হ'ব বিফৰ সদায় পইণ্ট অফ টাইমৰ ক্ষেত্ৰত হয় এক্সাম্পলটো আছে আপোনালোকে চাই ল'ব পাৰে বিফৰটো পাষ্ট টেন্সটো বহুত ক্ষেত্ৰত ইউজ হয় দ্য বয় ইউল কাম বেক বিফৰ 5 PM চ' এনেকুৱা ক্ষেত্ৰত আপোনালোকে যে ল'ৰাটো 5 বছর আগতেই উভতি আহিব তো পয়েন্ট অফ টাইম বুঝাইছে গতিকে তা নির্দিষ্ট সময় বুঝাইছে এই ক্ষেত্রে আমি বিফোর দিম উইথিন মানে পিরিয়ড অফ টাইম এটা লং টার্ম বুঝালে আমি উইথিন ব্যবহার করিম আপনাদের সব পর ইয়াত দিছে হি উইল লিভ দিস প্লেস উইথিন এ মান্থ এমাহর ভিতর তো ঠাইডো ঘর এরিব দেন আমি উইথিন দি দিম সো আমি আর কেটামান কমন প্রিপোজিশন ডিসকাস করো ফর আছে ফরটো সদায় পিরিয়ড অফ টাইমৰ ক্ষেত্ৰত ইউজ হয় কোনোবা এটা কাম যেতিয়া মই একেলেথেৰিয়ে ইউজ কৰি থাকিম একেলেথেৰি ইউজ কৰি থাকিলেই সেই ক্ষেত্ৰত সদায় ফৰ ইউজ